নমস্কাৰ, আসসালামু আলাইকুম, ৱেলকাম টু চিৰিন চেনেল। আজি মই আপোনালোকৰ লগত ব্ৰেড পেটি শ্বেয়াৰ কৰিব ওলাইছোঁ। যদি মোৰ ৰেচিপি আপোনালোকক ভাল লাগে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টাচ কৰিব যাতে মোৰ নেক্সট ৰেচিপিৰ ন'টিফিকেশ্যন পায়। ব্ৰেড পেটি বনাবলৈ আমাক কি কি সামগ্ৰী লাগিব কৈছোঁ। 5 পিচ ব্ৰেড, বইল আলু কেইটামান, বইল গাজৰ কেইটামান, বইল মটৰ অলপ, এটা কণী, অলপ পিঁয়াজ কাটি ল'ব সৰু সৰুকৈ, এটা জলকীয়া সৰু সৰু সৰুকৈ কাটি লোৱা আছে, ধনিয়া কাটি ল'ব সৰু সৰুকৈ, জিৰা গুড়ি, হালধি আৰু অলপ নিমখ। বইল আলু আৰু গাজৰখিনি অলপ পিটি ল'ব, একেবাৰে বেছি ভাঙি নল'ব, অলপ গুটি গুটি ৰাখিব। ঠিক এনেদৰে মেচ কৰি ল'ব, একেবাৰে স্মুথ মেচ নকৰিব। ইয়াৰ পিছত বইল মটৰখিনি দি ল'ব, পিঁয়াজখিনি দি ল'ব, ধনিয়া আৰু জলকীয়াখিনি লৈ ল'ব, অলপ হালধি, অলপ জিৰা গুড়ি, নিমখ আন্দাজ মতে, ভালদৰে সানি লওক। এবাৰ কণীৰ কুসুম এটা দি ল'ব, বগাখিনি নিদিব, বগাখিনি পিছত লাগিব, অকল কুসুমখিনি দি ভালদৰে সানি লওক। আকৌ কণীৰ কুসুমটো এইকাৰণে দিয়া হয়, বাইণ্ডিঙৰ কাৰণে দিয়া হয় যাতে ভজা সময়ত আলু। এইবাৰ ব্ৰেড কেনেকৈ কাটি ল'ব লাগে মই দেখুৱাই দিছোঁ। এখনকৈ ব্ৰেড ল'ব আৰু গ্লাছেৰে এনেকৈ ৰাউণ্ড কৰি কাটি ল'ব। গ্লাছেৰে এনেকৈ চাইজ মতে কাটি ল'লে পেটিটো দেখিবলৈ ধুনীয়া হয়। পেটিটো কেনেকৈ ৰেডি কৰিব লাগে মই দেখুৱাই দিছোঁ। এখন পেটি এটা পিচ ল'ব আৰু অলপ আলু আৰু গাজৰৰ মিক্সাৰখিনি লৈ পেলাই এনেকৈ ওপৰত দি দিব, বেছিকৈ দি দিব, ওপৰফালে ৰাউণ্ড কৰি তেনেকৈ হেঁচি হেঁচি অকণমান লগাই দিব, নহ'লে পিছলৈ এৰাই আহিব পাৰে, গতিকে অকণমান হেঁচি হেঁচি লগাই দিব। ঠিক এনেদৰে লগাই ল'ব, ছাইডতো ভালকৈ হেৰি কৰি দিব যাতে ভজাৰ সময়ত ওলাই নাহে বস্তুখিনি। এটা ৰেডি হ'ল, এবাৰ ছেকেণ্ডটো লৈছোঁ মই। চাওক মই দ্বিতীয়টোও বনালোঁ। এনেদৰে গোটেইকেইটা পেটি ৰেডি কৰি ল'ব। মই গোটেইকেইটা পেটি ৰেডি কৰিছোঁ, ঠিক পেটিকেইটা দেখিবলৈ এনেকুৱাই হ'ব। এইবাৰ কণীৰ বগা অংশখিনি ভালদৰে ফেটি ল'ব। এইটো মোৰ কণীৰ কুকুমৰ অলপ অংশ ফাটি গৈছে, সেইকাৰণে অলপ হালধি আহিছে, সেইটো মোৰ তাতে বৰ সুবিধা নহ'ব। এইটো ভালদৰে ফেটি লৈ, এইটো যদি আপোনাৰ ব্ৰাছ থাকে ব্ৰাছেৰেও আপুনি ওপৰত হেৰি কৰি দিব পাৰিব এনেকৈ লাহে লাহেকৈ গোটেই, নহ'লে আপুনি ব্ৰাছ নাথাকে যদি চামুচেৰে এনেকৈ লগাই দিব। কণীৰ এই পকা অংশখিনি ওপৰত লগাই দিলে তো ভাজাৰ সময়ত খুলি অহাৰ সময়, তাৰপিছত এতিয়া গোটেই ৰেডি হৈ গৈছে। এতিয়া অকল তেলত দি ভাজিলে পেটিকেইটা ৰেডি হৈ যাব। কেৰাহীত তেল দি পেলাই গৰম হোৱাৰ পিছত আগত ব্ৰেডৰ ছাইডটো তলফালে দি ল'ব আৰু ৰঙাকৈ ভাজি ল'ব। জুইটো মধ্যম আকাৰত ৰাখিব, নহ'লে মিচমিচীয়া নহ'ব ব্ৰেডৰ ছাইডটো। ব্ৰেডৰ ফালটো ৰঙাকৈ ভাজি তাৰপিছতহে ওলোটাই দিব। এনেকৈ গোটেইখিনি ব্ৰেড ভাজি ল'ব, ব্ৰেড পেটি ভাজি ল'ব। জুই একেবাৰে মধ্যমতকৈ কমত ৰাখিব, নহ'লে মিচমিচীয়া নহ'ব ব্ৰেডৰ ছাইডটো, খাব ভাল নহ'ব।
এনেকে গুটে গিতা ভাজি লৈ নমাই ৰাখিলো মোৰ ব্ৰেড পেটি যদি আপোনালোকৰ ভাল লাগে ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব থেংক ইউ